বয়সতকৈ কম নিজকে চাব বিচাৰিছে তেন্তে খাব এইবোৰ বস্তু আৰু সদায় ধুনীয়া হৈ থাকিবৰ কাৰণেও খাব এইবোৰ বস্তু নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকেলালৈ স্বাগতম জনালোঁ আৰু আজি আমি এই ভিডিঅ'টিৰ কথা পাতিম সদায় ধুনীয়া হৈ থাকিবৰ কাৰণে কি খাব লাগে যাতে সদায় ধুনীয়া হৈ থাকিব পাৰি বান্ধৱীসকল যদি আপোনালোকে সদায় ধুনীয়া হৈ থাকিব বিচাৰিছে বা বয়সতকৈ কম নিজকে চাব বা দেখিব বিচাৰিছে তেন্তে আজি মই এই ভিডিঅ'টিত এনেকুৱা কেইটামান খোৱা বস্তুৰ বিষয়ে ক'ম যিয়ে আপোনালোকৰ ভোক দূৰ কৰাৰ লগতে স্বাস্থ্য আৰু আপোনালোকৰ সৌন্দৰ্যও বঢ়াব এজনী মহিলা বা ছোৱালীয়ে নিজক সদায় ধুনীয়া দেখাব বিচাৰে আৰু সদায় ধুনীয়া হৈ থাকিব বিচাৰে হয়নে নহয় কিন্তু কেতিয়াবা সম্ভৱ নহয় বা শালমইনা এইবোৰৰ কাৰণে স্কিনত বা চেহেৰাত ব বহুত বেয়া প্ৰভাৱ পৰে বা বহুত বেয়া দেখি আজি মই এই ভিডিঅ'টিত আপোনালোকক এনেকুৱা কেইটামান বস্তু খোৱা বস্তুৰ বিষয়ে ক'ম যিটো যদি আপোনালোকে সদায় সেৱন কৰে তেন্তে আপোনালোকৰ চেহেৰা ধনীয়া হৈ থাকিব বা আপোনালোকৰ ছাল ধুনীয়া হৈ থাকিব আহক তেন্তে জানো সেইবোৰ বস্তুৰ বিষয়ে এক নম্বৰতে ৰেড ৱাইন ৰেড ৱাইনত এনেকুৱা এণ্টি এজিং তত্ত্ব পোৱা যায় যিয়ে আপোনালোকক ধুনীয়া বনাই ৰাখে আৰু আপোনালোকৰ ছালক সুস্থ আৰু ধুনীয়া বনায় যিসকলে ৰেড ৱাইন সেৱন কৰে তেওঁলোকৰ স্কিন বা ছাল সদায় উজ্বলি থাকে বা ধুনীয়া হৈ থাকে দ্বিতীয়তে কিবি ফল কিবি ফল যিমান দেখাত ভাল লাগে সিমানে ইয়াৰ স্বাস্থ্যজনিত লাভো পোৱা যায় এই ফলত ভৰপূৰ মাত্ৰাত এণ্টি অক্সিডেণ্ট আৰু ভিটামিন চি পোৱা যায় প্ৰতিদিন যদি কিবি ফল সেৱন কৰাই যায় তেন্তে ছাল উজ্জ্বল হ'ব তৃতীয়তে ডাৰ্ক চকলেট যদি আপোনালোকে ডাৰ্ক চকলেটো খায় তেন্তেও আপোনালোকে সদায় ধুনীয়া হৈ থাকিব পাৰিব চতুৰ্থতে ৰঙালাও আপোনালোকে যদি দীঘলীয়া সময়ৰ কাৰণে সুন্দৰ দেখিব বিচাৰিছে তেন্তে ৰঙালাও সেৱন কৰিব ইয়াত পোৱা বিটটা কেৰটিন ভিটামিন এ ভিটামিন চি আৰু ভিটামিন ইয়ে বয়সৰ চাপ পৰিব নিদিয়ে আৰু আপোনালোকক ধুনীয়া বনাই ৰাখে পঞ্চমতে বিট আৰু গাজৰ আপোনালোকে বিট আৰু গাজৰ চালাড বনায়ো খাব পাৰে বা আপোনালোকে জুচ ওলায়ো খাব পাৰে আপোনালোকে যিধৰণে খালেও আপোনালোকে যদি খায় তেন্তে আপোনালোকৰ চেহেৰা বা আপোনালোকৰ স্কিন বহুত ধুনীয়া হ'ব আৰু আপোনালোকৰ বয়সতকৈ কম দেখা হ'ব গতিকে এয়া আছিলে বয়সতকৈ কম নিজকে চাব বিচাৰিছে তেন্তে কি কি বস্তু খাব লাগে তাৰে তালিকা যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ত জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ